আমি এতিয়া পাইছোঁহি যোৰহাটৰ ৰাজমাহ পুখুৰী। বলক আমি তাৰ সৌন্দৰ্য দেখাওঁ। আমি গৈছোঁ ৰাজমাহ পুখুৰী। এয়া মোৰ বাহঁত আছে। এয়া মোৰ অতিকে মৰমৰ অতিকে আদৰৰ বা ইব্ৰাহিম। এয়া মোৰ প্ৰস্তুতি লগৰ হয়। এইটো ইব্ৰাহিম। এয়া বা চেষ্টা কৰিছোঁ অকণমান। আমি আজি আহি উপস্থিত হৈছোঁহি ইতিহাস প্ৰসিদ্ধ এটি পুখুৰী, ৰাজমাহ পুখুৰী। যোৰহাট জিলাৰ মাজভাগত অৱস্থিত এই পুখুৰীটো। আহক আমি ইয়াৰ বিষয়ে অলপ আপোনালোকক জনাওঁ। এই ৰাজমাহ পুখুৰীটো আহোম স্বৰ্গদেউ চন্দ্ৰকান্ত সিংহৰ দিনত 1816 চনত তেখেতৰ মাতৃ নুমলী ৰাজমাৱে খন্দাইছিল। সেইকাৰণে তেওঁ নামৰ অনুসৰি ৰাজমাও নামটো এই পুখুৰীটোৰ নামেৰে নামাকৰণ কৰা হ'ল। সেইকাৰণে ইয়াক ৰাজমাও পুখুৰী বুলি কোৱা হয়। এই ৰাজমাহ পুখুৰীটো ভিতৰে দৈৰ্ঘ্য 409 ফুট আৰু বহল 346 ফুট। ৰাজমাহ পুখুৰীটোৰ ভিতৰ ভাগৰ মাটিকালি হ'ল 9 বিঘা। এটা খুবেই সুন্দৰ পুখুৰী, এটা অতি বিশাল পুখুৰী। ইয়াত বিভিন্ন প্ৰকাৰৰ মাছ আছে। পুখুৰীটোৰ চাৰিওফালে বিভিন্ন গছ গছনি ৰুই থোৱা হৈছে আৰু কাষত বহিবলৈ ধুনীয়াকৈ ব্যৱস্থা কৰি দিয়া হৈছে। এটা মানে বাহ্যিকতাৰ পৰা আঁতৰি এটা সুন্দৰ পৰিৱেশ। আহক আপোনালোকে অলপ বহক, মনটো পাতলীয়া হ'ব। এনেকুৱা পৰিৱেশ আচলতে বহুতে মনোৰম। ৰাজমাহ পুখুৰীটো চাৰিওফালৰ সামৰি দৈৰ্ঘ্য 447 ফুট আৰু বহল 404 ফুট। এটা বিশাল পুখুৰী। এই ৰাজমাহ পুখুৰীটোৰ মুঠ মাটিকালি 12 বিঘা সামৰি এটা বিশাল পুখুৰী। চাৰিওফালে মাটিকালি মুঠ 12 বিঘা। লগতে ৰাজমাহ পুখুৰী সুৰক্ষা সমিতিয়ে ইয়াৰ ৱালত মাৰি থোৱা কিছুমান নিয়ম, আচলতে ৰাজমাহ পুখুৰীৰ ভিতৰত কি কৰিব লাগে, কি কৰিব নালাগে, তাৰ ওপৰত কিছুমান নিয়ম বান্ধি দিয়া হৈছে। সেই নিয়মকেইটা আপোনালোকক মই অৱগত কৰি থওঁ। ৰাজমাহ পুখুৰীৰ পাৰত কোনো ধৰণৰ মদ্যপান অৰ্থাৎ ধূমপানৰ লগতে অনৈতিক কাম কৰা আইনভাৱে দণ্ডনীয়। এনেকুৱা কাম যদি আপুনি কৰে তেতিয়াহ'লে আপোনাৰ আইনভাৱে দণ্ডও ভুগিবলগীয়া হ'ব পাৰে। সেইকাৰণে ইয়াৰ পৰিৱেশ দূষিত নকৰিব। লগতে পুখুৰীৰ পাৰত থকা ফুল ছিঙা সম্পূৰ্ণৰূপে নিষেধ। আৰু পুখুৰীৰ পৰিৱেশ সৌন্দৰ্য বৰ্জন কৰি ৰখাটো সকলো নাগৰিকৰ কৰ্তব্য। ইয়াৰ চাৰিওফালে সৌন্দৰ্য মানে আপোনালোকে যদি পলিথিন লৈ আহে, কিবা আনে মাছক দিবলৈ বা আপোনালোকে খাবলৈ আনে, অনুগ্ৰহ কৰিছোঁ আপোনালোকে যাতে এইবোৰ পলিথিন কাষত নেপেলায়, কাষত থকা ডাষ্টবিনত পেলায়। আপোনালোকে যদি পুখুৰীটোৰ পাৰটো চাফা কৰি নাৰাখে তেতিয়াহ'লে কোনে ৰাখিব? সেইকাৰণে আহক পুখুৰীটো সুন্দৰ কৰি ৰাখক। আহি আছে নে?
পৰিলো তোমাৰে নহবাকে পগলা বিচাৰো তোমাকেই কাষতে চোৱা বিচাৰো তোমাকেই কাষতে আৰু থাকিবলে অকলে অকলে গুচি যাম দূৰলৈ তোমাকে নাপালে নজৰাকে বুজাকে পগলা হৈ বাৰে বাৰে রাতি মায়া অন্ধকারত এতোপাল অন্ধকারত এতোপাল গান হৈ কৰি তুলিছিল চন্দ্ৰময়ী পৰিৰাণী চন্দ্ৰময়ী পৰিৰাণী পৰি আহিছিল বনি বনি তধাৰ মনি এপাহ